प्रारंभ से अंत तक, अंत से अनंत तक सब शिव है। हेलो एवरीवन, आशा करो सकलो भाल। पुनर बार मोर यूट्यूब चैनल आपनलोक सकलोके स्वागतम जनाइसु, वेलकम टू माय चैनल। आज बहुत दिन माने 10 दिन होल ब्लॉग दिया नाय, माने तेनेकुआ लॉन्ग ब्लॉग दिबो परा नाय, कारण जे अलपमान बिजी होय आसिलु निजर पर्सनल कामत हेतु कारणे। किन्तु भाबिसु जे एतियापा लॉन्ग ब्लॉग दिबोले चेष्टा करिम। आरो मिनी ब्लॉग बुर आपनलके साय आसे नाय कमेन्ट सेक्शनत जनाबसुन। आरो हल्ला सके देखिसे पिसफाले। सो आज आमी जाबोले उलाइसु मन्दिरत, माने मृत्युंजय मन्दिरत। आरो भाबिलु जे दिनटो जे हेतु उलाइ जाउ, सो एटा ब्लॉगे रेकर्ड करा भाल। सो आशा करो आपनलोगे साय भाल पाबो। जदि भाल पाए चैनल तो सब्सक्राइब कर लब और लगते मोक इन्स्टाग्राम तो फॉलो करिबो, आईडी तो मेंशन कर दिसु, और लगते मोर डिस्क्रिप्शन बॉक्स तो लिंक थके, सो ताते गो फॉलो करिबो पारे। और आज मैं चेष्टा करिम आपनलोगे जे कमेंट करे न जे एटु वीडियो दिबा एटु वीडियो, सो तेनेकुआ एटा पर्टिकुलर कमेंट मैं लम और हेटु ऊपर वीडियो बनाम। और लगते आपनलोगको शाउट आउट दिम, कारण कि लास्ट कितामान ब्लगत, मिनी ब्लगत होक लंग ब्लगत, आपनलोगे कइसे जे नाम तो लबा नाम तो लबा। सो कमेंट करिबसुन एटु वीडियो तो नेक्स्ट केनेकुआ वीडियो लगे आपनलोग अलपमान यूनिक कमेंट करिबो, तेतिया मैं बनाबले भाल पाम वीडियो तो। सो तेनेके दिम आरो आपनलोगे जी कमेंट करे हेटु वीडियो मैं बनाम। सो लेट्स ट्राई न किबा एटा बेलेग चेष्टा करिसु चैनल तो कारण। सो आशा करो आपनलोगे जाते मोक सपोर्ट करिबो, आगते बहुत सपोर्ट करिसे आरो एतियाव करि आसे, सो एनेदरे आगलेव सपोर्ट करि जाबो। আমি ঘৰৰ পৰা ওলাইছোঁ, এয়া মা, পেহী, দেউতা আৰু ড্ৰাইভাৰ আংকল আমাৰ লগত আছে। আৰু এতিয়া আমি গৈ আছোঁ মৃত্যুঞ্জয় মন্দিৰলৈ। একচুৱেলি বহুত বছৰ পিছত গৈ আছোঁ, ফেমিলি এটা আউটিং আৰু সৰু সুৰাকৈ, চ' ভাল লাগিছে। মন্দিৰ আহি পায়ে এয়া আমি ৰখিলোঁ ইয়াতে ওচৰৰে দোকান। আজিকালি বহুত বিভিন্ন ধৰণৰ দোকান মানে ইয়াত আছে, আগতে অলপমান কম আছিলে। চ' ইয়াৰ পৰা আমি এনেকৈ ল'লোঁ। চাওকচোন সঁচাকৈ মানে 15-20খনটো কম হ'ব, তাতকৈও বেছি দোকান ইয়াত এতিয়া বহাইছে। ফল মূলৰ পৰা আৰম্ভ কৰি চাকি ধূপ এইবোৰতো আগৰ পৰাই আছিলে, কিন্তু ইয়াৰ উপৰিও আৰু বেলেগ বিভিন্ন ধৰণৰ দোকানো দেখিছোঁ। দেখুৱাম দিয়ক আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাব। আৰু কমেণ্ট ছেকশ্যনত হৰ হৰ মহাদেৱ বুলি লিখিব নাপাহৰিব, তাৰপৰা আপোনালোকে এটা সেৱা জনাওক। আজি সোমবাৰ কাৰণে বহুত বেছিয়ে মানে ভিৰ আছিলে, সেইটো কাৰণে আৰু চাকি জ্বলোৱা জেগাটো বহুত বেছি ভিৰ দেখিছে নহয়। চ' মা আৰু মই মানে যেন তেন জেগা এটা বিচাৰি ল'লোঁ চাকিটো জ্বলাবলৈ। চ' এতিয়া তাকেই চাকি তাকি জ্বলাওঁ, ইয়াৰ পৰা সেৱা কৰোঁ আৰু ভিতৰলৈকেও যাম, ভিতৰতো যাব লাগিবই। আৰু যিহেতু মোৰ ইউটিউব ফেমিলিটো লাহে লাহে অলপ ডাঙৰ হৈ আহিছে, চ' আপোনালোকে জনাবচোন আপোনালোকে ক'ৰ ক'ৰ মানে কোন কোন জেগাৰ পৰা মোৰ ভিডিঅ' চাই আছে কমেণ্টত আজি জনাব, মোৰ ভাল লাগিব পঢ়ি। আৰু জেগাৰ লগে লগে নিজৰ নিজৰ নামকেইটাও আপোনালোকে লিখি দিব। এতিয়া এয়া লাহে লাহে ভিতৰলৈ সোমাইছোঁ আৰু ইমান বেছি ভিৰ লাহে লাহে সোমাব লগা হৈছে। আৰু তাৰপিছত এয়া আমি অলপমান প্ৰসাদ চখাদ খালোঁ, প্ৰসাদ খালোঁ। আৰু আজি ইমান বেছি ভিৰ হৈছে মানে আপোনালোকক ভালকৈ ভিডিঅ' কৰিও দেখাব কাৰণে মানে চবফালে বহুত বেছি ভিৰ, প্ৰসাদৰ লাইনত ৰখিছোঁ। সোমবাৰ কাৰণে ভিৰ হৈছে সেইকাৰণে। প্ৰসাদ চখাদ খাই আমি ইয়াতে বহি আছোঁ অলপ টাইম। ইমান বেছি ধুনীয়া পৰিৱেশ, মানে একদম ঠাণ্ডা ঠাণ্ডা পৰিৱেশ। আৰু ইফালে ৰ'দ দিছে, কিন্তু এইখিনিত অলপমান চাই আছোঁ, এইখিনি বহিছোঁ। আজি বহুত বছৰ হ'ল ন, লাইক 2 বছৰমান হ'ল আমি অহাই নাই মন্দিৰলৈ। তোক কেনেকুৱা লাগিছে কচোন, মানে ভাল লাগে ন? আৰু বিশেষকৈ সোমবাৰ, বাপৰে ইমান বেছি মানুহৰ ভিৰটো ভিৰে। আৰু এখন মানে ফটো চবফালে ফটো উঠিছোঁ, চব ফটো তেনেকৈ উঠিব পৰা নাই ভালকৈ, ত' তথাপিও ভাল লাগিছে, এনেই বহিয়ে ভাল লাগিছে ইয়াত। চ' দেউতাও আজি আহিছে, দেউতা একচুৱেলি আজি প্ৰথম এবাৰ আহিছিলে, আজি ছেকেণ্ড টাইম আহিছে ইয়ালৈ। আৰু দেউতা বোলে কিবা ক'ব মন গৈছে আপোনালোকৰ লগত, কিবা শ্বেয়াৰ কৰে চাগে, কোৱাচোন কি অতিকৈ সুন্দৰ লাগে। গোটেই মানুহ ইয়াতে অসমৰ বাহিৰৰ মানুহ মানুহ আহিছে, যিটো মানে আটাইতকৈ নৰ্থ ইষ্টৰ এইটো মানে বিশাল মন্দিৰ, শিৱ মন্দিৰ এইটো। তো মানুহখিনি মনটো বেয়া লাগিলে ইয়াত আহিলে খুব সুন্দৰ লাগে, মনটো ভাল লাগে। থাকিবলৈ ইচ্ছা যায়, যাবলৈ ইচ্ছা নাযায়, অতি সুন্দৰ। আমি কিমান মানে গৌৰৱ অনুভৱ কৰোঁ যে আমাৰ নিজৰ নগাঁৱত এনেকুৱা মানে ইয়াৰ নগাঁৱত অৱস্থিত হৈছে, সেইটো লৈ বহুত বেছি প্ৰাউড ফিল কৰোঁ আমি ন। ঘৰত বোলে কাছৰ আশাটো ভাল, সেইটো কাৰণে এটা ইয়াৰ পৰা লৈ ল'লোঁ। ধুনীয়া লাগিছিলে, মানে মৰম লাগিছিলে। তাৰপিছত এয়া চাওকচোন, এয়া বোলে চব ঘৰত বনোৱা হয়, নিমকি, বিস্কিট, ভুজিয়া, মানে বিভিন্ন ৰকমৰ আছে। ত' মাক ক'লোঁ যে দুটামান টেষ্টো কৰিব দিছিলে আংকলজনে, ভাল হয়। চ' টেষ্ট কৰিলোঁ আৰু কেইটামান আমিও লৈ ল'লোঁ ঘৰলৈ। আজিকালি মানে বহুত বস্তুৱে পায় ইয়াত। আৰু এয়া চাওকচোন কৈছিলোঁ নহয়, অকল ফল মূলৰ দোকান নহয়, ষ্টেচনাৰী দোকানতো বহুত কিবাকিবি পায়। গতিকে এতিয়া ঘৰলৈ উভতিছোঁ। আৰু আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, লগতে ইনষ্টাটো ফ'ল' কৰিব। আৰু এয়া চাওকচোন আজি উঠা ফটোবোৰ।